সাংস্কৃতিক তথা শৈক্ষিক নগরী যোৰহাট চহৰত নকৈ সংযোজন ঘটিল এখনি পাট মুগা কাপোৰৰ বিপণী নকৈনা চিল্ক হাউচ, য'ত পোৱা যাব আপোনালোকৰ মন পচন্দৰ হাতযোৰা উচিত মানদণ্ডত আৰু উচিত মূল্যত। গতিকে আজিয়ে আহক আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠান নকৈনালৈ আৰু লৈ যাওক আপোনাৰ মন পচন্দৰ সাজযোৰা। আমাৰ ঠিকনা নকৈনা চিল্ক হাউচ, ছুপাৰ মাৰ্কেট, গড়ালি, যোৰহাট। আমাৰ যোগাযোগৰ ফোন নম্বৰটো হৈছে 7002808014। নমস্কাৰ, নিউজ ষ্টাৰ সমক দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই অনুপম বৰা। নলবাৰীৰ বেলখৰত সংঘটিত হৈছে এক শোকাবহ ঘটনা। শোকত ভাগি পৰিছে সমগ্ৰ অঞ্চল। দৰাসাজ কিনিবলৈ গৈ চিৰদিনলৈ গুচি গ'ল এগৰাকী অসমীয়া যুৱক স্বপন মজুমদাৰ। নলবাৰীৰ বেলখৰত সংঘটিত হৈছে এক শোকাবহ ঘটনা। শোকত ভাগি পৰিছে সমগ্ৰ অঞ্চল। দৰাসাজ কিনিবলৈ গৈ চিৰদিনলৈ গুচি গ'ল এগৰাকী অমায়িক সৰবৰাহী যুৱক স্বপন মজুমদাৰ। উল্লেখযোগ্য যে নলবাৰী বেলখৰত দহ বহা সোমবাৰে হ'বলগীয়া বিবাহৰ তিনিদিন পূৰ্বে দৰাৰ দুৰ্ঘটনাত মৃত্যু হোৱাক কেন্দ্ৰ কৰি অঞ্চলটোত শোকৰ ছাঁ পৰিছে। বিয়ালৈ তিনিটা দিন মাজত থকা অৱস্থাত এনেদৰে দুখজনকভাৱে মৃত্যু হোৱা লোকজন পশ্চিম নলবাৰী বেলখৰৰ উজাপাৰাৰ স্বপন মজুমদাৰ। 11 এপ্ৰিলৰ সন্ধিয়া ভাগত বেলখৰৰ মণ্ডল চকত দুৰ্ঘটনাত পতিত হয় মজুমদাৰ। দুৰ্ভাগ্যজনকভাৱে গুৰুতৰভাৱে আহত স্বপন মজুমদাৰক GMCHত চিকিৎসাধীন অৱস্থাতে বৃহস্পতিবাৰে ইহ সংসাৰ ত্যাগ কৰে। দৰাৰ সাজ ক্ৰয় কৰি উভতাৰ পথত দুৰ্ঘটনাত পতিত হোৱাৰ পিছত সোমবাৰৰ বিয়া পূৰ্বে আজি স্বপন মজুমদাৰৰ পৰলোক ঘটাত পশ্চিম নলবাৰীৰ বেলখৰৰ উপজাপাৰৰ তেওঁৰ নিজৰ গৃহত নলবাৰী স্বৰস্থিত কইনাঘৰতো হাহাকাৰ লাগে। বিয়ালৈৰ মাজত মাথো তিনিদিন থকা অৱস্থাত এনেদৰে বেলখৰৰ উজাপাৰাৰ স্বপন মজুমদাৰৰ মৃত্যু ঘটাত স্বাভাৱিকভাৱে শোকস্তব্ধ হৈ পৰিছে নলবাৰী বেলখৰৰ অঞ্চল। তাৰমানে সোমবাৰে তাৰ বিয়া আছিল, কাইলৈ তাৰ তেলো ভাৰ আছিল। সি আজি 7 দিনমান আগতে সি কইনাৰ কাপোৰ, তাৰ নিজৰ দৰাৰ কাপোৰ কিনিবলৈ সি দোকানৰ পৰা উভতি আহিছিল। কিন্তু এই কাপোৰ সি কইনাক পিন্ধাবলৈ নাপালে আৰু নিজেও সি দৰাৰ সাজ পিন্ধিবলৈ নাপালে। ইমান মৰ্মান্তিক, আপোনালোকে দেখিছে গোটেই অঞ্চলটোৰ মানুহে তাক লৈ ইমান কান্দিছে। ইমান অমায়িক ল'ৰা আছিল আৰু ঘৰখনত সি বুঢ়ী ধৰোঁতা আছিল। গতিকে তাক হেৰুৱাই আমি অত্যন্ত মৰ্মাহত হৈছোঁ, দুখ অনুভৱ কৰিছোঁ। তাৰ আত্মাই চিৰশান্তি লাভ কৰক এই কামনা কৰিছোঁ। আৰু লগতে আপোনালোকৰ চেনেলকো আমাৰ লগত সমভাগী হোৱাৰ কাৰণে আন্তৰিক ধন্যবাদ জনাইছোঁ। ধন্যবাদ। 22 তাৰিখ আছিল, 22 এপ্ৰিল আছিল বিয়া, আৰু ৰবিবাৰে, সোমবাৰ 22 এপ্ৰিল, ৰবিবাৰে তাৰ জোৰণ আছিল। এই গোটেই মানুহখিনিক সি আমাক নিমন্ত্ৰণ কৰিছিল। ব্যুৰো ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট।